Hello everyone, welcome to in exam. আজি এই ক্লাছত APSC Prelims যিখিনি questions অহা দেখা গৈছিলে subjects টো হৈছে কি Indian Polity আৰু Assam Polity হে গুটে পেপাৰছৰ questions খিনি লৈ আহিছো আৰু আজি স্পেসিফিকলি কোনখন পেপাৰৰ বিষয়ে আমি আলোচনা কৰিম সেইখন হৈছে 2025ৰ 8 জুন তাৰিখে যে APSC 2024 Prelims পেপাৰখন অনুষ্ঠিত হৈছিলে সেইখন পেপাৰ ঠিক আছে আৰু ইয়াতে Assam Polity আৰু Indian Polity দুইটা সাবজেক্টৰ যিখিনি questions অহা দেখা গৈছিল গটেখিনি অনা দেখা গৈছে আমি ইয়াতে আনিছো আৰু আপোনালোকে এই যেটো PDF আছে হেটো টেলিগ্ৰাম চেনেলত পাই যাব Consider the following statement on the Bharatiya Nyaya Samhita এতিয়া ভাৰতীয় ন্যায় সংহিতা 2023 তো যেহেতু এই পেপাৰখন 2025 ত অনুষ্ঠিত হৈছিল আৰু এই ন্যায় সংহিতা 23 24 25 এই তিনিটা বৰ্ষতে কিছিল কাৰেন্ট এফেয়াৰ্সত আছিল সেই কাৰণে আমি গম পালো যে কাৰেন্ট এফেয়াৰ্সটো আমি অলপমান যেটো কাৰেন্ট ইয়াৰ চলি আছে হেতুৰো নহয় অকমান আগৰ বস্তু চাব লাগিব যেহেতু 2026 ত হৈ আছে আমি এতিয়া 23 ৰ আধা 24 আৰু 25 এইখিনি কাৰেন্ট এফেয়াৰ্স ভালকে আপোনালোকে নেক্সট যিখিনি যি আমাৰ 5 জুলাই তাৰিখে যি পৰীক্ষা অনুষ্ঠিত হৈ আছে তাৰ কাৰণে আপোনাক ভালকে চাই যাব ঠিক আছে এতিয়া ইয়াতে দিছে কোনকেটা স্টেটমেন্ট কি হয় কাৰেক্ট হয় ডাইৰেক্ট খুদিছে কি কাৰেক্ট কোনটো হয় প্ৰথম দিছে it introduces new crimes like organized crime ঠিক আছে it introduces community service as a punishment next দিছে it introduces new provisions to eliminate offense on sedition It is a sedition. It includes mob lynching as an offense. এতিয়া যেতিয়া আপোনালোকে অপশনস খিনি চাব তাত দেখিছে যে ইয়াতে খুটিছে কি only 1 and 2 correct only 2 correct none of the above are correct আৰু দিছে all of the statements are correct এতিয়া আমি এনেকে চালে গম পাম যে নিশ্চয় আমি 3 আৰু 4 টো যদি আমি গম পাও যে শুদ্ধ হৈ যায় তেনে হলে কি হ'ব all the statements are correct হৈ যাব কাৰণ ইয়াতে particularly 1 2 আৰু 2 এ দিছে যদি 3 4 দিলে হয় বা 2 4 দিলে হয় তেতিয়া আমি গম পালো যে গোটেখিনি স্টেটমেন্ট চাব লাগিব কিন্তু যদি আমি 3 আৰু 4 নম্বৰটো যদি চাই দিও যদি গম পাও এটোটা শুদ্ধ বা এটোটা ভুল তেতিয়া আমাৰ আৰামছে কি হৈ যাব এনসাৰটো ওলাই যাব তো 3 নম্বৰত কি দিছে it introduces new provisions to eliminate offense on sedition ইয়াতে এটো শুদ্ধ হৈ যায় seditionৰ যি কথা আছিল ইয়াতে নিউ প্ৰভিজনস ভাৰতীয় ন্যায় সংহিতা আনিছিল আৰু মব লিঞ্চিং টো আনিছিল কিয় কাৰণ মব লিঞ্চিং বহুত বেছি আমি যদি চাবলৈ যাও বহুত সময়ৰ পৰা চলি আহিছে অসমত অভিনয়ৰ কেছটো আমি দেখা পাও বা হেনেকে বেলেগ জাগাত বেলেগ মব লিঞ্চিংৰ আমি ঘটনা দেখি আহিছো তাৰ কাৰণে নিউ প্ৰভিজনস বিএনএছৰ আন্ডাৰত আনা গৈছিল যদি আমি গম পালো যে 3 আৰু 4 শুদ্ধ হয় তেনে হলে কি হ'ব all the statements are correct হৈ যাব আৰু it introduces new criminals like organized crime এটো শুদ্ধ আৰু it introduce community service as a punishment এটো ইয়াতে বিএনএছৰ আন্ডাৰত কি কৰা গৈছে ইন্ট্ৰোডিউস কৰা গৈছিল next question 100 constitutional amendment of India enable the implementation of controversial international agreement which of the following is referred to here land boundary foreign directive investment trade liberalization and Indo-US nuclear deal ঠিক আছে এতিয়া 100 constitutional amendment কথা আমি যেতিয়া পঢ়িছিলো তেতিয়া কি পাইছিলো যে হেয়া হৈছে এটা ল্যান্ডৰ এগ্ৰিমেন্ট কাৰ মাজত হেয়া হৈছে কাৰ মাজত এফালে আছিল কোন ইন্ডিয়া আৰু এফালে আছিল কি বাংলাদেশ আৰু ইন্ডিয়াৰ মাজত মাটিৰ আদান প্ৰদান কৰা গৈছিল আমি বাংলাদেশৰ কিছুমান আমি গাঁও এৰি দিছিলো আৰু বাংলাদেশৰ পৰা কিছুমান মাটি ইনক্লুডেড কৰা গৈছিল আৰু হেতু হৈ যাব ইয়াৰে শুদ্ধ উত্তৰ এ নম্বৰটো যেহেতু আমি গম পালো যে PYQ আমাৰ কনস্টিটিউশনাল এমেন্ডমেন্ট আহিছে তো সেই কাৰণে এইবাৰো আমি পেপাৰত কি আশা কৰিব পাৰো এক্সপেক্টেশন ৰাখিব পাৰো যে কনস্টিটিউশনাল এমেন্ডমেন্ট আহিব কাৰণ বহুত কি বিল ইন্ট্ৰোডিউস হৈ আছে 129 বিল ঠিক আছে আমি গম পালো 130 131 বিল বিলাক কি হৈছে ইন্ট্ৰোডিউস হৈ আছে 106 কনস্টিটিউশনাল এমেন্ডমেন্ট হৈ গৈছে তো আমি এক্সপেক্টেশন ৰাখিব পাৰো যে কিবা এনেকুৱা ধৰণৰ কোৱেশ্চনছ আহিব তো সেই কাৰণে যিখিনি একদম ইম্পৰ্টেন্ট কনস্টিটিউশনাল এমেন্ডমেন্ট এটো 100 হৈছে 100 এটা এখন পেপাৰ 2025 ত অনুষ্ঠিত হৈছিল কিন্তু 100 যোনখন কনস্টিটিউশনাল এমেন্ডমেন্ট আছিল বহুত আগতেই হৈ গৈছিল তো নতুন আৰু পুৰণা যিখিনি কনস্টিটিউশনাল এমেন্ডমেন্ট হৈছিল আমি ভালকে চাব লাগিব 42 তো চাবই লাগিব 44 চাব লাগিব 85 97 তাৰপিছত আমি যদি কও 73
তাৰ পাছত আমি নতুনকৈ আৰু 100ৰ পৰা 106 যিমানখিনি এমেণ্ডমেণ্ট হৈছিলে GSTৰ পৰা আদি কৰি যিমানখিনি এমেণ্ডমেণ্ট হৈছিলে সেই গোটেইখিনি ভালকৈ আপোনালোকে পৰীক্ষাৰ কাৰণে চাব লাগিব নেক্সট আহিছে কুৱেশ্যন নম্বৰ 37 দ্য সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া হেজ প্লেচড right to privacy under which of the following articles of the Constitution of India এটা এটা খুবেই ইজি কোৱেশ্যন আছিলে right to privacy কেছ আমি কাৰ কোনটো কেছৰ দ্বাৰা পাইছিলো right to privacy সেইটো আছিলে কি পুত্তাস্বামী কেছ ঠিক আছে আৰু পুত্তাস্বামী কেছৰ দ্বাৰা right to privacy কি কৰা গৈছিলে কনষ্টিটিউচনত ইনক্লুড কৰা গৈছিলে আণ্ডাৰ আৰ্টিকল 21 আণ্ডাৰ কৰা গৈছিলে আৰু ৰিসেন্ট যদি আমি কেছ চাব যাও যদি আমি কাৰেন্ট এফেয়াৰ্সত কি আছে হেয়া হৈছে যে পিৰিয়ড যেটো কথাটো কোৱা হৈছে পিৰিয়ডত যে মানুহ অফ দিব লাগে হে ওমেনক অফ দিব লাগে হে পিৰিয়ড অফক লৈ বা পিৰিয়ডৰ কাৰণে যে মানুহখিনি কি কয় যিখিনি ওমেনছ আছে ওমেনে যাতে হাইজিন আৰু তেওঁলোকৰ যাতে সেই যিখিনি তেওঁলোকৰ জৰুৰত আছে সেই গোটেইখিনি বস্তু যাতে তেওঁলোকে পায় আণ্ডাৰ আৰ্টিকল 21 তো এটা নতুনকৈ কি কৰা গৈছে ইনক্লুডেড কৰা গৈছে মেস্টুৰেশনছ আৰ্টিকল 21 ইয়াতে শুদ্ধ হৈ যাব নেক্সট কোৱেশ্চন কনসিডাৰ দ্য ফলোইং স্টেটমেন্ট প্ৰথমতে দিছে স্টেটমেন্টটো কি the first Assam assembly was inaugurated on the 7th April 1937 okay after the 1937 provincial elections in Assam the Indian National Congress Party secured the most mandate মানে হৈছে কি বেছিকে আটাইতকৈ সংখ্যা গৰিষ্ঠ জুনে সিট পাইছে The Legislative Council of Eastern Bengal and Assam was introduced in 1905. Next is Boitalangso, Haflong, Bokazan, Hauraghat, and Difu. Assembly constituencies fall under the Autonomous District Lok Sabha constituency. এতিয়া ইয়াতে ডাইৰেক্টলি সুধিছে কোন কেটা কাৰেক্ট হয় প্ৰথমৰ পৰা যদি আমি চাবলৈ যাও চাও ইয়াতে এনেকে দিছে 1 and 2 3 1 and 4 মানে ইয়াতে আমি গোটেইকেটা স্টেটমেন্ট ভালকে চাব লাগিব ঠিক আছে কিছুমান যদি দেখা পাও যে এটা স্টেটমেন্ট উলালে এনসাৰটো উলাই যায় হেনুকা বিলাক তেনেকে কৰিলে হৈ যাব কাৰণ আমি পেপাৰত কি কৰিব লাগিব টাইম বসাব ভালকে লাগিব The first assembly was inaugurated on the 7th April 1937 of course কাৰণ Government of India Act 1935 ৰ পাছত 1937ত কি হৈছিলে প্ৰথমবাৰ ইলেকশন হৈছিলে আৰু তেতিয়া কোন জয় হৈছিলে বা কোন হেখিনি সময় অসমৰ প্ৰধানমন্ত্ৰী বা আমি বৰ্তমানৰ ভাষাত ক'ব গলে চিফ মিনিষ্টাৰ আছিলে হে আছে সাদউল্লাহ আছিলে তো এক নম্বৰটো আমাৰ কি হ'ব শুদ্ধ হৈ যাব নেক্সট আমি গম পালো যে ইয়াতে এক নম্বৰটো ইটুত না আমি ইটো আৰামছে কাটি দিম নেক্সট ইছে আফটাৰ 1937 provincial election in Assam the Indian National Congress Party secured the most mandate এইটো শুদ্ধ হৈ যায় যদিও সাদউল্লাহ মন্ত্ৰীসভা গঠন কৰিছিলে কি গোপীনাথ বৰদলৈ বেছিকে ভোট পোৱাৰ পাছতো গোপীনাথ বৰদলৈ অপজিশন থাকিবলৈ তেও বিচাৰিছিলে তো এইটো হৈ যাব ইয়াৰ শুদ্ধ উত্তৰ কংগ্ৰেছে আটাইতকৈ বেছিকে কি পাইছিলে ভোট পাইছিলে 1 আৰু 2 শুদ্ধ উত্তৰ তো আমি গম পালো ইয়াৰে এইটো হৈ যাব কাটি দিম ঠিক আছে তাইটা আমাৰ দুটাই অপচন আছে আমাৰ ওচৰত হয়তো এইটো নহলে এইটো এতিয়া 3 নম্বৰটো চালে আমাৰ কি হৈ যাব শুদ্ধ উত্তৰটো আমাৰ উলাই যাব 3 আৰু 3 নম্বৰটো চালে আমি গম পাই যাম ঠিক আছে নেক্সট ইছে যে সৰি মই কাটিব লাগিছিল এইটো দেই এইটো আমি কাটিলো আৰু এইটো কাটিলো তে হয়তো আমাৰ শুদ্ধ উত্তৰ এইটো হ'ব নহলে এইটো হ'ব এতিয়া আমি প্ৰথমতে 4 নম্বৰটো চাও ঠিক আছে কাৰণ 4 দুইটাতে আছে 3 আৰু 4 টো দুইটাকে চাই লও The Legislative Council of Eastern Bengal and Assam was introduced in 1905 কিয় 1905 হয় কাৰণ তেতিয়া বেংগল আৰু কি কৰা গৈছিল ইষ্টাৰ্ণ বেংগল আৰু বেংগল কি কৰা গৈছিল বেংগল প্ৰভিজনখন দুটা ভাগত ভাগ কৰি দিয়া গৈছিল এফালে আছিল কি সংখ্যাগৰিষ্ঠ ইছলাম ধৰ্মৰ লোক আৰু এফালে আছিল কি সংখ্যাগৰিষ্ঠ যিখিনি হিন্দু ধৰ্মৰ লোক তো ইষ্ট বেংগল আৰু আসামক একলগ কৰা গৈছিল আৰু ইটো হৈ যাব আমাৰ কাৰেক্ট আনসাৰ নেক্সট বৈঠালাংছো হাফলং এটা বৈঠালাংছো হাফলং বুকাজান আমি ক'ত জানো ইয়াত আছে কি আপোনালোকৰ কাৰ্বি আংলং আৰু হাওৰাঘাট এণ্ড দা ডিফু এছেম্বলি কনষ্টিটিউচন কাৰ আন্ডাৰত পৰে হেতু হৈছে অটোনমাস ডিস্ট্ৰিক্ট লোকসভা আন্ডাৰত পৰে যি আমাৰ কাৰ্বি আংলং হে পোৰশনছ কিনে আমাৰ যিখিনি আমাৰ অটোনমাস ডিস্ট্ৰিক্ট আছে তাৰ ভিতৰ আন্ডাৰত পৰে তো হৈ যাব 1 2 3 4 কাৰেক্ট all the statements are ইয়াতে কাৰেক্ট হৈ যাব next which of the following are constituted by the president of India ইয়াতে যেতিয়া আমি প্ৰেসিডেন্টৰ এক্সিকিউটিভ পাৰ্টটো পঢ়ো বা আমি যেতিয়া কনস্টিটিউশন বডিজ খিনি পঢ়ো তেতিয়া আমি দেখা পাও স্টেটমেন্টস থাকে যে অমুক চেয়াৰমেনক প্ৰেসিডেন্টে নিযুক্ত দিয়ে বা অমুকটো কমিশন প্ৰেসিডেন্টে বনায় বা অমুকৰ চেয়াৰপাৰসন প্ৰাইম মিনিষ্টাৰ ইনক্লুড কৰে তো সেইখিনি বস্তু এটা ভালকে চাব লাগিব কাৰণ এনেকুৱা কোৱেশ্চনস আহিছে এতিয়া আমি চাব লাগিব যে প্ৰেসিডেন্টে কোন গেটা কি কয় কনস্টিটিউশন প্ৰভিজনস ইয়াতে কি কৰে
which of the following are constituted কোন কেইটা body প্ৰেচিডেণ্টৰ দ্বাৰা কনষ্টিটিউট কৰা যায় ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া আমি জানো ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া আণ্ডাৰ আৰ্টিকল 280 কোনে বনায় সেইটো প্ৰেচিডেণ্টে বনায় ঠিক আছে নীতি আয়োগ এই নীতি আয়োগটো হৈ যাব ইয়াৰে ইনকাৰেক্ট এনচাৰ কাৰণ নীতি আয়োগ কোনে বনায় নীতি আয়োগৰ চেয়াৰপাৰসন নীতি আয়োগ বনায় প্ৰাইম মিনিষ্টাৰে চেয়াৰপাৰসনক নিযুক্তি দিয়ে কনষ্টিটিউশ্যন অফ দ্য কমিশ্যন অন অফিচিয়েল লেংগুৱেজ অফ এইটো প্ৰেচিডেণ্টে বনায় নেক্সট ইউনিয়ন পাব্লিক চাৰ্ভিচ কমিশ্যন অফক'ৰ্ছ প্ৰেচিডেণ্টে নিযুক্তি দিয়ে তো 3 নম্বৰেৰে ফুল হৈ যাব তো 3 নম্বৰ ক'ত আছে 3 নম্বৰ আছে ইয়াতে 3 নম্বৰ আছে ইয়াতে আৰু ইয়াতে তো শুদ্ধ উত্তৰ সৰি আমাৰ 2 নম্বৰটো ইয়াৰে ফুল তো 2 নম্বৰ আছে ইয়াতে আৰু বাকিত নাই কিন্তু আমি গম পালো যে 1 3 and 4 কাৰেক্ট হৈ যাব তো 1 3 4 হৈ যাব আমাৰ ইয়াতে কাৰেক্ট এনসাৰ আৰু এটো আমি এলিমিনেট টেকনিকেতে কাটি দিব পাৰো এতিয়া আহিছো নেক্সট কোৱেশ্চনলৈকে ইয়াতে সুধিছে which of the following is or are common features of the both Indian and the American federalism এতিয়া এই কোৱেশ্চনটো আহিছে যেটো আমি ইন্ডিয়ান পলিটিত পাই যাও যে কম্পেয়াৰ কৰিব লাগে বা আমি চাব লাগে কোনখিনি ডিফাৰেন্সেস আছে কোনখিনি সিমিলাৰিটিজ আছে বেলেগ বেলেগ দেশৰ কনস্টিটিউচনৰ লগত আৰু ইন্ডিয়ান কনস্টিটিউচনৰ লগতে তাৰ পৰা এই চেপ্টাৰটোৰ পৰা এইটো কোৱেশ্চন আহিছে সিঙ্গল সিটিজেনশিপ হয় নে নহয় সিঙ্গল সিটিজেনশিপ আমাৰ ইন্ডিয়াত আছে আমেৰিকাত নাই থ্ৰী লিষ্ট অফ দা ডিভিজনস অফ পাৱাৰ আমাৰ যেনেকৈ তিনটা লিষ্ট আছে 7 শিডিউলত কি আছিল ইউনিয়ন ষ্টেট কনকাৰেন্ট ঠিক তেনেকৈ আমেৰিকা তেনেকুৱা নাই আমেৰিকা দুটাই লিষ্ট আছে ডুৱেল আছে তো এটো হৈ যাব ইনকাৰেক্ট ডুৱেল জুডিশিয়াৰী আমাৰ ইয়াতে যেনেকৈ ইন্টিগ্ৰেটেড জুডিশিয়াৰী আছে আমেৰিকাত কি আছে ডুৱেল জুডিশিয়াৰী আছে তো এটো হৈ যাব ফুল দা সুপ্ৰিম কোৰ্ট টু ইন্টাৰপ্ৰেট দা কনস্টিটিউশন এটোৱে আমাৰ দুইখন দেশৰ কনস্টিটিউশন মানে কি হৈ যায় কমন ফেক্টৰ হৈ যায় তো হৈ যাব আমাৰ শুদ্ধ উত্তৰ 4 অনলি তাৰ পাছত নেক্সট কোৱেশ্চন Which of the following comes under the directive principle of state policy? The state shall strive to promote science and technology. The state shall endeavor to secure citizens a union civil code. The state shall try to develop population policy. The state shall take necessary steps for promoting. ইয়াৰে বাকিখিনি মই ঠিক এটা নাহিলে আপোনালোকে এইটো ফাইনেল যেটো পিডিএফ টো পাই যাব ঠিক আছে তো ইয়াৰে of course শুদ্ধ উত্তৰটো কি হ'ব ইউসিসি বৰ্তমান কি আছে কাৰেন্ট এফেয়াৰ্ছত আছে এটো হৈছে আন্ডাৰ আৰ্টিকল 44 যেটো আনা গৈছিলে ডিপিএসপি বাকিখিনি কি হয় ডিপিএসপি প্ৰভিজনস নহয় In which of the following states there is a constitutional requirement to have a minister in charge of the tribal welfare? Assam, Nagaland, Manipur, Himachal Pradesh, Haryana, Rajasthan, Bihar, Madhya Pradesh, Odisha, Manipur, Tripura and Meghalaya. Yate etu jetia dekhibo tribal ministers in charge of the tribal welfare hetu bhabar logalok 6 schedule কথা না ভাবিব ঠিক আছে ইয়াৰে শুদ্ধ উত্তৰটো হৈ যাব এটু বিহাৰ মধ্য প্ৰদেশ ওড়িশা আৰু আমি ইফালে যদি চাবলৈ যাও ছত্তীশগড় Hade ki ase ministers in charge of the tribal welfare under article 164 clause 1 under which of the article of the Indian constitutions a special provision is mandate for the state of Assam 371A C B D অসম আছে কেতিয়া অসম আছে কোট হে আছে আন্ডাৰ আৰ্টিকল 371 পি এটা এ টু আছিল কি নাগালেণ্ড তাৰ সি টু আছে কি মণিপুৰ আৰু ডি টু হ'ব কি আন্ধ্ৰ প্ৰদেশ প্লাস বা ডি আৰু ই যদি ডি আৰু ই হ'ব কি আন্ধ্ৰ প্ৰদেশ প্লাস তেলেংগানা Next, which of the following articles of the Constitution of India grants the Supreme Court of India power to review its own judgment? Hetu hobo under Article 137. 137 under jikhini declare korise ba jikhini judgment dise teolike nije Supreme Court e sabo pare aru hei karone mi dekha pao kisuman judgment সময়ৰ লগে লগে চেঞ্জ হৈ যায় ফৰ এক্সাম্পল প্ৰিএম্বলৰ কেছত কি আছিল যে প্ৰথমতে কলে ইট ইজ নট আ পাৰ্ট অফ দা ইণ্ডিয়ান কনস্টিটিউশন নেক্সট আমি যদি চাবলৈ যাও তেনেহলে কেশৱানন্দ ভাৰতীৰ কেছত কলে যে ইট ইজ আ পাৰ্ট অফ দা কনস্টিটিউশন দেন এলআইসি কেছত কি কলে সুপ্ৰিম কোৰ্টে যে ইট ইজ এন ইন্টিগ্ৰেল পাৰ্ট অফ দা কনস্টিটিউশন নেক্সট কোৱেশ্চন মেনছ দা ফলোইং চিফ মিনিষ্টাৰ অফ দা আসাম ঠিক আছে ইয়া বিশ্বনাথ মেধি মহেন্দ্ৰ মোহন চৌধুৰী বিমলা প্ৰসাদ চৌধুৰী গোপীনাথ বৰদলৈ এতিয়া আমি প্ৰথমতে জানো যে অসমৰ প্ৰথম গৰাকী চিফ মিনিষ্টাৰ ইন্ডিপেন্ডেন্ট আসাম ইন্ডিপেন্ডেন্ট ইণ্ডিয়াৰ অসমৰ চিফ মিনিষ্টাৰ কোন আছিল গোপীনাথ বৰদলৈ তো প্ৰথম আহিব গোপীনাথ বৰদলৈ তো 1950 পৰা কিমান হ'ব 1950 26 জানুৱাৰী 1950 পৰা 5 আগষ্ট 1950 লৈ কোন আছিল গোপীনাথ বৰদলৈ
মুখ্যমন্ত্ৰী হৈ আছিল গোপীনাথ বৰদলৈৰ পাছত কোন আহিছিলে বিষ্ণুৰাম মেধি তো বিষ্ণুৰাম মেধি 1950 পাছত হ'ব তো তেওঁ 7 বছৰ তেওঁ কি কয় মুখ্যমন্ত্ৰী হৈ আছিল তো 1950 পৰা 1957 ক'ত আছে এইটো তো বিষ্ণুৰাম মেধি হৈ যাব এইটো নেক্সট আহিব কোন বিমলা প্ৰসাদ চলিহা বিমলা প্ৰসাদ চলিহা সেই সময় কি আছিল আটাইতকৈ লংগেষ্ট টাৰ্মত থকা চিফ মিনিষ্টাৰ আছিলে তো সি হৈ যাব 1957 পৰা বাকিখিনি মিলে চাও 70 লৈকে 1957 পৰা 70 দেন আহিব নেক্সট টু মহেন্দ্ৰ মোহন চৌধুৰী যি 1970 পৰা 72 লৈকে তেওঁ কি কৰিছিলে মুখ্যমন্ত্ৰী পদত আছিলে next question which of the following best explains why courts appoints an amicus curiae in criminal matters এটা এই wordটো হৈছে এটা ল্যাটিন word যাৰ মানে হৈছে কি friends of the court এটো বুজায় কিয় আনা যায় হেতু হৈছে যে যি সকল মানুহৰ ৰিপ্ৰেজেন্টেশন নাথাকে কোৰ্টত দিবলে তেওঁলোকৰ কাৰণে এই পোৰ্শনটো আনা যায় to provide representation of the representation to the accused when they are unrepresented Next question, the concept of rule of law has several elements, some of the which are follows. Absence of the arbitrary power, rule of law, ito diya goise. That's why equality before law, of course, ito was the primacy of the rights of the individual. যেহেতু এটো ইন্ডিয়ানৰ ক্ষেত্ৰত হদিছে ইন্ডিয়ান কনস্টিটিউশনৰ ক্ষেত্ৰত তো এটো প্ৰভিজনস আমাৰ নাই cannot be decided by amendment হয় এটো হৈছে কিয় because it is a part of basic structure of our constitutions তো হৈ যাব 1 2 আৰু 4 1 to 4 ক'ত আছে 1 to 4 I think এটো অপচনত থাকি গৈছে ডি নম্বৰত হ'ব এটো কি 1 2 and 4 হৈ যাব আমাৰ শুদ্ধ উত্তৰ তো এইখিনি আছিল আজিৰ ক্লাছৰ যিখিনি PYQ আমি আলোচনা কৰিব লাগে সেইখিনি ইয়াৰ নেক্সট ক্লাছ আমি 2022 আৰু 23 ৰ পেপাৰ কিখন আলোচনা কৰিম সেম টপিক ইন্ডিয়ান পলিটি এণ্ড আসাম পলিটি যদি কিবা ডাউট আছে নিশ্চয় আপুনি কমেন্ট সেকশনত সুধিব যদি ক্লাছটো চাই ভাল লাগিছে নিশ্চয়কৈ লাইক কৰিব আজিলৈ আহিছো ধন্যবাদ